নমস্কাৰ, ৱেলকাম টু এডুকেয়াৰ আসাম। কি খবৰ? আগৰছো সকলো ভালে আছে? শিক্ষক নিযুক্তি আৰু আসাম টেটৰ ৰিজাল্ট, গতিকে এইখিনিতে ক'ব গ'লে আসাম টেটৰ ৰিভলিউশ্যন বৰ্তমান হৈ গ'ল আৰু ৰিভলিউশ্যনৰ সন্দৰ্ভত আৰু নিযুক্তিৰ সন্দৰ্ভত কেইবাটাও অতি গুৰুত্বপূৰ্ণ কথা ভিডিঅ'টো আলোচনা কৰিম। গতিকে ভিডিঅ'টো আপোনালোকে ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাব। ৰিভলিউশ্যনৰ কাৰণে বহুতে ডিমাণ্ড কৰিছিল আসাম টেটৰ ৰিজাল্টত, যিসকল প্ৰাৰ্থী ছেটিছফাই সন্তুষ্ট হোৱা নাছিল ৰিভলিউশ্যনৰ কাৰণে ডিমাণ্ড কৰিছিল, কেইবাগৰাকীও ইউটিউবাৰেও লিড লৈছিল আৰু ৰিভলিউশ্যন বৰ্তমান ৰিজাল্ট পুনৰ ঘোষণা কৰিলে। বহুত প্ৰাৰ্থী সন্তুষ্ট হ'ল যে কৈছে যে ৰিভলিউশ্যন হোৱাত ভাল হ'ল, আমি ছেটিছফাই হ'লোঁ। কিন্তু এতিয়াও যিসকলে পাছ কৰিবলৈ সক্ষম নহ'ল তেওঁলোকে পুনৰ হাইকোৰ্ট কৰাৰ মন মেলিছে বা তেওঁলোকে পুনৰ ছেবাক ব্লেম কৰি আছে। আৰু ইউটিউবাৰ দুই এজনো পাছ কৰিবলৈ সক্ষম নহ'ল, তেওঁলোকেও কৈ আছে যে আৰু নাম্বাৰ দিব লাগিব আমাক, 6-7-8 নম্বৰ, আমি আকৌ ৰিভলিউশ্যন কৰিম আৰু আমি হাইকোৰ্টৰ ওচৰত চাপিম। দুই এজনতো নিযুক্তি প্ৰক্ৰিয়া বন্ধ কৰিবলৈও উঠি পৰি লগাগতে কাম কৰিছে। গতিকে নিযুক্তি প্ৰক্ৰিয়া অতি সোনকালে সম্পন্ন হ'ব। মই আগতেও আপোনাক কৈ আহিছোঁ যে হাইকোৰ্টৰ কেছে কেতিয়াও নিযুক্তি প্ৰক্ৰিয়া বন্ধ কৰিব নোৱাৰে। এইখিনিতে আৰু এটা কথা মই ক'বলৈ গৈ আছোঁ যে ধৰি লওক আপোনালোকৰ যদি নিযুক্তি প্ৰক্ৰিয়া হয়তো মাৰ্চ মাহৰ ভিতৰতে সম্পন্ন হ'লহেঁতেন, কাৰণ DEE ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাম আৰম্ভ কৰিছিলে আৰু বহুত প্ৰাৰ্থীলৈ ফোনো আহিছিলে, মেইল আহিছিলে। কিন্তু যেতিয়া ৰিভলিউশ্যনৰ কথাটো উত্থাপন হ'ল তেতিয়া কি হ'ল, বৰ্তমান ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কামবোৰ ষ্টে হৈ আছে আৰু আপোনালোকৰ মাৰ্কশ্বীটৰ কামবোৰ ষ্টে হৈ আছে। লগতে নিযুক্তি প্ৰক্ৰিয়াও এতিয়া বহুত পিছলৈ যাব, কাৰণ অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছিলে, ভেৰিফিকেশ্যনো হৈছিলে, এতিয়া পুনৰ এপ্লাই কৰিব দিছে আৰু যিসকলে আগতে এপ্লাই কৰিছে আপোনালোকৰ পইচাও এনেই যাব, কাৰণ বহুতে কম্পিউটাৰ চেণ্টাৰত বা অনলাইন কেফেত এপ্লাই কৰে, তেওঁলোকৰ পইচাও এনেই যাব, সময় এনেই যাব। গোটেই লং প্ৰচেছটো মানে এতিয়া লং কৰি গৈ আছে। ইয়াৰ পিছতো বহুত প্ৰাৰ্থী ক্ষান্ত হোৱা নাই বা তেওঁলোকে পেচেঞ্চ অহা নাই, তেওঁলোকে কি কৰিছে, নিযুক্তি প্ৰক্ৰিয়া বন্ধ কৰিবলৈ গৈ আছে। এতিয়াও তেওঁলোক ছেটিছফাই নহয়, এতিয়াও ছেবাক লৈ তেওঁলোকৰ খং মানে। গতিকে এনে কিছুমান কথাটো বেয়া। মই এতিয়া এটা কথা ক'ব বিচাৰিম যে যদিহে নকৰক, যদি ছেবাই বা শিক্ষা বিভাগে DEE যদি নিযুক্তি প্ৰক্ৰিয়াটো বন্ধ কৰি থৈ দিয়ে তেতিয়া কি কৰিব আপোনালোকে, তেতিয়া ফেইল কৰাসকলে কি কৰিব বা পাছ কৰাসকলে কি কৰিব? কাৰণ সকলোৰে এটা ধৈৰ্য থাকে, সকলোৰে এটা পেচেঞ্চ থাকে। গতিকে আপোনালোকে যদি এইদৰে প্ৰত্যেকবাৰে কমপ্লেইন কৰে, প্ৰত্যেকবাৰে যদি হাই হাল্লা কৰে, আপোনালোকে পুনৰ ৰিভলিউশ্যনক লৈ ছেটিছফাই নহ'লে আকৌ ৰিভলিউশ্যন, আকৌ প্ৰুফ বিচাৰিছে, এনে কিছুমান কামে কথাবোৰ বেয়া কৰি পেলায়, আপোনাৰ লগতে বেলেগ এজনৰো বেয়া হয়। গতিকে এনে কিছুমান কাম কৰিব নালাগে। এইখিনিতে চবতকৈ ডাঙৰ কথাটো মই কৈছোঁ, ইয়াত ছেবাৰো যথেষ্ট ভুল আছে। ছেবাৰো এইটোৱেই ভুল যে তেওঁলোকে কুৱেশ্যন পেটাৰ্ণ, যোনবোৰ কুৱেশ্যন পেটাৰ্ণ দিলে, যিবোৰ প্ৰশ্ন কাটিলে, ইমান একুৰেট নাকাটিলে। তেওঁলোকে মেইনলি LPA হওক বা UPA হওক, কুৱেশ্যন পেপাৰবোৰ মানে এক্সট্ৰা এটা কিবা এটা দিবলৈ যায়, মানে এক্সট্ৰা মাছালা বা এক্সট্ৰা ক্ৰিটিকেল কৰিবলৈ গৈ কথাবোৰ খেলি মেলি কৰি পেলায়, বা কি হওক 100% চিলেবাছ তেওঁলোকে ফ'ল' নকৰে, যাৰ কাৰণে আজি এনেকুৱা এটা কণ্ডিশ্যন ছেবাই ভুগিব লগা হৈছে। 100% চিলেবাছ ফ'ল' নকৰে, কোনোবা এটা মানে পাৰ্টৰ পৰা বা কোনোবা এখন গাইডবুকৰ পৰা ওলাই মানে সময় নোহোৱাগতে তেওঁলোকে পেপাৰ কাটিছে। আৰু UPAৰ যোনখন পেপাৰ, ইমান ডাইৰেক্ট কুৱেশ্যন এনচাৰ আছে, ইমান ডাইৰেক্ট পইণ্ট ৱাইজ কুৱেশ্যন আছে, লাখ লাখ কুৱেশ্যন আছে, তেওঁলোকে সেইবিলাক নিদি ক'ৰ পৰা খুচৰি খুচৰি এটা তলৰ কোনটো শুদ্ধ, তলৰ কোনটো ভুল, তলৰ কোনটো হেৰি, এনে কিছুমান কনফিউজ সৃষ্টি কৰিবলৈ গ'ল, মানে টু মাছ স্মাৰ্টনেছ দেখাবলৈ গৈ আজি তেওঁলোকেও ভুগিব লগা হৈছে। ইমান যদি প্ৰত্যেক চিলেবাছৰ পৰাই, প্ৰত্যেক চিলেবাছ ৱাইজ, প্ৰত্যেক পাৰ্টৰ পৰাই বা প্ৰত্যেক পৰ্চনৰ পৰাই যদি তেওঁ নাম্বাৰ দিলেহেঁতেন, এইটো পাৰ্টৰ পৰা ইমান, এইটো পাৰ্টৰ পৰা ইমান, তেতিয়া হয়তো এনেকুৱা ধৰণৰ কুৱেশ্যনক লৈ বা দুইমুখীয়া কুৱেশ্যন, যোনটো হয়ো নহয়ো, এতিয়া বহুতে কুৱেশ্যন ডিমাণ্ড কৰিছে যে এইটো কুৱেশ্যন, ছাপ'জ এইটো কুৱেশ্যনৰ উত্তৰ এনেও এইটো হ'ব পাৰে, এইটো হ'ব পাৰে, কাৰণ কিছুমান বস্তু কি হয়, ফ্ল'টিং হৈ থাকে, কিছুমান প্ৰশ্ন উত্তৰ বাঢ়ি গৈ থাকে। কাৰণ 2010 চনৰ যোনটো জনসংখ্যা আছিল, 2022 চনত সেইটো জনসংখ্যা নাই, এনে কিছুমান কথা মানে। গতিকে তেনে কিছুমান প্ৰশ্ন কটাটো তেওঁলোকে ভাল নকৰিলে, যাৰ কাৰণে তেওঁলোকে বৰ্তমান ভুগি আছে। কিমান এ টু জেড কুৱেশ্যন আছে, কিমান পইণ্ট ৱাইজ কুৱেশ্যন আছে, কিমান ওৱান টাইম এনচাৰৰ কুৱেশ্যন আছে, তেওঁলোকে সেনেকুৱা প্ৰশ্ন নাকাটি তেওঁলোকে কোনোবা এটা পাৰ্টৰ পৰা প্ৰশ্ন কাটি থৈ দিছে আৰু বেছি অভাৰ স্মাৰ্টনেছ দেখাবলৈ গৈ তেওঁলোকে কি কৰিছে, যিবোৰ প্ৰশ্ন কাটিছে সেই প্ৰশ্নবিলাকতে তেওঁলোকে এনচাৰটোৱেই সঠিক নাই কাৰণে আজি তেওঁলোকে কথা শুনিব লগা হৈছে বা বহুতে প্ৰতিবাদত নামিছে। এনে কিছুমান কাম কৰাটো ভাল নহয়। মই আকৌ এবাৰ কৈছোঁ যে নিযুক্তি প্ৰক্ৰিয়া যদি বন্ধ হৈ যায় আপোনালোকে কি কৰিব?
বহুত ভাবিছে বহুত ফেলকৰ পাৰ্টি পাইছে যে নিযুক্তি প্ৰক্ৰিয়া বন্ধ হৈ যাব আমি চাকৰি নাপাম বা বহুতে নিযুক্তি প্ৰক্ৰিয়া বন্ধ কৰিবলৈ গৈ আছে হয়তো বহুত এনে কিছুমান থিংকিং লৈ লৈছে যে এইটো এবাৰ যেন টেট পাতিলে আকৌ যেন টেট নাপাতেই আকৌ যেন নিযুক্তি নহয় কৈছে শিক্ষা বিভাগতে যথেষ্ট পোষ্ট খালী আছে প্ৰায় 50-40 হাজাৰ পোষ্ট খালী আছে তাই 10,000 নিযুক্তি দিছে আকৌ নিযুক্তি দিব আৰু টেট পাছ কৰিলেই বুলি যে চাকৰি পায় সেইটোতো নহয় আপুনি সকলোৱে জানে গতিকে কম্পিটিটিভ এক্সাম বা কম্পিটিটিভ ৰিক্ৰুইটমেণ্ট এটাত এনে কিছুমান কথা আহে হয় ৰিভলিউশ্যন ডিমাণ্ড কৰিছিল নিৰ্বাচনৰ ৰিজাল্ট দিলে আকৌ যদি আপোনালোকে হাইকোৰ্ট কৰে এটা কেছ অলৰেডি পেণ্ডিং হৈ আছে আকৌ যদি হাইকোৰ্ট কৰে আকৌ যদি ৰিভলিউশ্যন ডিমাণ্ড কৰে এনে কিছুমান যদি চৰকাৰে যদি খং উঠি বা চৰকাৰে যদি ষ্টেপ লয় যে নিযুক্তিয়ে বন্ধ কৰি দিম এডভাৰ্টাইজমেণ্টে ষ্টে কৰি দিম তেতিয়া কি হ'ব আপোনালোকৰ গতিকে সকলোৰে কথা চিন্তা কৰিব লাগে কিছুমান ইউটিউবাৰকো মই পাৰ্চনেলি কৈছোঁ যে আপোনালোকে নিজৰ কথা চিন্তা নকৰি সব ক্ষেত্ৰতে ছেল্ফ চেণ্টাৰ্ড নহয় সকলোখিনি কথা ৱাইডলি যদি ডিছকাছ কৰি সকলোৱে যদি সহায় কৰে সেইটোৱে আমি বিচাৰিছোঁ গতিকে এইকেইটা কথাই ক'লোঁ কেনেকুৱা লাগিলে জনাব আৰু যদি ভালকৈ বুজি পোৱা নাই ভিডিঅ'টো পুনৰবাৰ চাব যে মই কি ক'ব বিচাৰিছোঁ আৰু এই ধৰণৰ সঠিক ইনফৰ্মেশ্যন পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব মই আকৌ কওঁ যাতে নিযুক্তি প্ৰক্ৰিয়াটো বন্ধ নহওক সকলোৱে যাতে নিযুক্তি পাওক যাৰ টেলেণ্ট আছে যাৰ মেৰিট আছে তেওঁলোকে যাতে নিযুক্তি পাওক সেইটোৱে আমি বিচাৰোঁ থেংক ইউ অল দ্য বেষ্ট